ৰাজ্যত বৰ্তমান অব্যাহত আছে বনজ সম্পদৰ চোৰাং বেহা। হোজাই জিলাৰ বিভিন্ন ঠাইত বনজ সম্পদৰ চোৰাং বেহা চলাইছে একাংশ অবৈধ ব্যৱসায়ীয়ে। এই অবৈধ ব্যৱসায়ীসকলক নাকি লগাবৰ কাৰণে হোজাই জিলাৰ বিভিন্ন ঠাইত অভিযান চলাইছে হোজাই বন বিভাগে। তেনে এক অভিযানত লংকা আঞ্চলিক বন বিভাগে লাভ কৰে এক বৃহৎ সফলতা। এক গোপন সূত্ৰৰ পম খেদি লংকাৰ কাকি অঞ্চলত এক অভিযান চলায় বন বিভাগে। এই অভিযানত এটা কাঠফলা কল মেচিন আৰু টাটা মোবাইল গাড়ীসহ বিভিন্ন ধৰণৰ মূল্যৱান কাঠ জব্দ কৰিবলৈ সক্ষম হয় বন বিভাগে। কাকিৰ ডেৰ পথাৰৰ 3000 বিঘা এলেকাৰ পৰা জব্দ কৰিবলৈ সক্ষম হয় এই কাঠফলা কল মেচিন আৰু টাটা মোবাইল গাড়ীসহ বহু মূল্যৱান কাঠখিনি। তথ্য লাভ কৰিছিলোঁ যে কাকি অঞ্চলত থকা অবৈধ কাঠফলা কললৈ অবৈধভাৱে সংগ্ৰহ কৰা কিছুমান কাঠ সৰবৰাহ হ'ব। সেই সূত্ৰে আমি আমাৰ যিটো তহলদাৰী গোট, সেই গোটৰ লগত মই গৈ প্ৰথমতে চাৰ্কে বস্তি এলেকাত তহলদাৰী কৰোঁ। পৰৱৰ্তী পৰ্যায়ত আমি কাকি অঞ্চলত আমি তহলদাৰী কৰোঁ। সেই কাকি অঞ্চলৰ ডেৰাপথাৰ এলেকাত আমি সন্দেহজনকভাৱে গাড়ীৰ চকাৰ চিহ্ন আমি দেখিবলৈ পাওঁ আৰু সেই চিহ্ন অনুসৰণ কৰি আমি 3000 বিঘা এলেকাত এটা অবৈধ কাঠফলা কল জব্দ কৰিবলৈ সক্ষম হওঁ আৰু সেই কলটোত থকা কলটোৰ আশে পাশে থকা কিছুমান কুণ্ডা আৰু ফলাকাঠ আমি জব্দ কৰাৰ লগতে এখন টাটা মোবাইল গাড়ীও আমি জব্দ কৰিবলৈ সক্ষম হওঁ আৰু এই গোটেই সামগ্ৰীখিনি আমি জব্দ কৰি আনি আমি বৰ্তমান লংকা বনাঞ্চলিক কাৰ্যালয়ত ৰাখিছোঁ আৰু আমি পৰৱৰ্তী তদন্তৰ কাৰণে আমি আগবাঢ়িছোঁ। জব্দকৃত কাঠখিনিৰ বজাৰৰ মূল্য প্ৰায় 1.5 লক্ষাধিক টকা আৰু কাঠফলা কলটোৰ বজাৰ মূল্য প্ৰায় 2 লক্ষাধিক টকাৰ বুলি জানিব পৰা গৈছে। জব্দ কৰিবলৈ সক্ষম হোৱা টাটা মোবাইল গাড়ীখনৰ পঞ্জীয়ন নম্বৰ হৈছে AS02BC5847। অৱশ্যে এই ক্ষেত্ৰত বন বিভাগে কোনো লোকক আটক কৰিবলৈ সক্ষম হোৱা নাই যদিও অব্যাহত ৰাখিছে তদন্ত। কাঠখিনিৰ মূল্য আনুমানিকভাৱে প্ৰায় 1.5 লক্ষাধিক টকাৰ আশে পাশে হ'ব, লগতে গাড়ীখনটো আছেই আৰু কাঠফলা কলটো আছে। কলটোৰ মূল্য ছাৰ মানে বজাৰ মূল্য কিমান? কলটোৰ মূল্য আমি জনাত প্ৰায় 2 লাখ টকা লাগে বুলি আমি শুনো। আমিও সেই তেনেকৈয়ে আমি অনুমান কৰোঁ প্ৰায় 2 লাখ টকামান হ'ব। কাৰোবাক আটক কৰিছে নেকি? নাই, আমি কাকো আটক কৰিবলৈ সক্ষম হোৱা নাই। এতিয়া আমি গাড়ীৰ গৰাকীৰ বিষয়ে আমি জানিবলৈ, যিহেতু তাত আমি কোনো গাড়ীৰ গৰাকী বা গাড়ীৰ কৰ্মচাৰীক আমি লগ আটক কৰিব নোৱাৰিলোঁ, কিন্তু আমাৰ নাছিল, গাড়ীখন অনা হৈছে। আমি এতিয়া জিলা পৰিবহণ বিষয়াৰ লগত আমি যোগাযোগ কৰি গাড়ীৰ মালিকৰ সম্ভেদ উলিয়াবলৈ আমি যত্ন কৰিম। হোজাইৰ পৰা কেমেৰা পাৰ্চন দেৱব্ৰত সাহাৰ সহযোগত সঞ্জিত চৰকাৰৰ ৰিপৰ্ট, নেক্সট ষ্টাৰ নিউজ, গুৱাহাটী।